এই মুহূর্তলৈকে যদি চাই অপরিবর্তিত হৈ আছে কৃত্ৰিমবানৰ সমস্যা আৰু বহুলোক এতিয়ালৈকে বহুলোকে এই মুহূর্তলৈকে গৃহবন্দী হৈ থাকিব লগা হৈছে কামৰূপ মহানগৰ তৰফৰ পৰা ইতিমধ্যে দুটাকৈ হেল্পলাইন নাম্বাৰ মুকলি কৰিছে আৰু যিসকল লোকে এতিয়া তেওঁলোক গৃহবন্দী হৈ আছে বা অন্যান্য তেওঁলোকৰ যিসমূহ সামগ্ৰীৰ প্ৰয়োজন হয় তেওঁলোকে সেই কল ফ্ৰী নাম্বাৰ যদি তেওঁলোকে ফোন কৰে তেতিয়া তেওঁলোক সহায় কৰা হ'ব এছ ডি আৰ এফ বাহিনী হাজু হৈ আছে এন ডি আৰ এফ বাহিনী হাজু হৈ আছে যিকোনো মুহূৰ্ততে সহায়ৰ বাবে তেওঁলোক আগবাঢ়ি যাব আৰু তেওঁলোক যিমানখিনি যৎপৰোনাস্তি পাৰে তেওঁলোকে সিমানখিনি সহায় কৰি আছে যিসমূহ লোকে এই মুহূৰ্তলৈকে তেওঁলোক গৃহবন্দী হৈ থাকিব লগা হৈছে তেওঁলোকক খাদ্য সামগ্ৰী যোগান ধৰা হৈছে পানীৰ বটল যোগান ধৰা হৈছে মোমবাৰী যোগান ধৰা হৈছে সমানভাৱে যিসমূহ সামগ্ৰী তেওঁলোকক লাগতিয়াল সামগ্ৰী সেই লাগতিয়াল সামগ্ৰীসমূহ এই মুহূৰ্তত তেওঁলোকক যোগান ধৰি থকা হৈছে কিন্তু পুৰি এই মুহূৰ্ততো চাৰিটাকৈ পাম্পেৰে পানী সিঁচি থকা হৈছে যদিও এতিয়ালৈকে কিন্তু সেই গোটেই যিটো পানী আছে বৰষুণ নাই প্ৰায় তিনি চাৰি ঘণ্টা এতিয়ালৈকে কিন্তু বৰষুণ অহা নাই কিন্তু বৰষুণ নহাৰ পাছতো এই পানী কিন্তু এতিয়াও সেইধৰণে যিধৰণে আচলতে শুকাব লাগিছিল বা যিধৰণে সিঁচিব লাগিছিল তাক লৈ কিন্তু ক'ৰবাত নহয় ক'ৰবাত গোটেই জি এম চিয়ে হওক বা জি এম ডিয়ে যে ব্যৰ্থ হৈছে সেই কথাখিনি ক'ব পাৰি আজি তিনিটা দিন উকলি গৈছে এই যিখিনি পানী আপুনি যদি মই অকণমান ভিতৰলৈ যোৱাৰ চেষ্টা কৰিব পাৰিলোহেঁতেন কিন্তু আমি এই মুহূৰ্তত সেই পৰিৱেশটো ইয়াৰ পৰা দেখুৱাব নোৱাৰিম কাৰণ পানী যথেষ্টখিনি আছে যিসমূহ ইয়াত উপপথ আছে বা মানুহৰ চোতাললৈকে আচলতে একাঠু একাঠু পানী হৈছে আৰু ভিতৰত তাৰ লোকসকল এতিয়ালৈকে বাহিৰলৈ ওলাই আহিব পৰা নাই এই মুহূৰ্তত জি এম চিৰ কেইগৰাকীমান বিষয়ববীয়া তেওঁলোক আহি উপস্থিত হৈছিল আৰু এই যিটো তেওঁলোকৰ কৃত্ৰিমবান এই কৃত্ৰিমবান তেওঁলোকে ইতিমধ্যে নিৰীক্ষণ কৰিছে আমি তেওঁলোকক প্ৰশ্ন বাৰেবাৰ সুধিছিলোঁ যে গুৱাহাটী মহানগৰীৰ এই কৃত্ৰিমবানৰ সমস্যাৰ স্থায়ী সমাধান কেতিয়া কিন্তু তেওঁলোকক এটা কথাই কয় যে গুৱাহাটী মহানগৰীত আচলতে তেওঁলোকক সময় কিছু লাগিব বুলি গতিকে সময় কিমান দিন তেওঁলোকৰ সময়সীমা থাকিব বা কেতিয়ালৈকে এই গুৱাহাটী মহানগৰীৰ যিটো স্থায়ী সমস্যা কৃত্ৰিমবানৰ সমস্যা এই কৃত্ৰিমবানৰ সমস্যা কেতিয়া দূৰ হ'ব ক'ৰবাত নহয় ক'ৰবাত তেওঁলোকে তাৰ উত্তৰ পোনপটীয়ালৈকে পোনপটীয়াভাৱে আজি তাৰিখলৈকে তেওঁলোক দিব পৰা নাই আৰু এই মুহূৰ্তত যিটো পৰিৱেশ মই অকণমান দেখুৱাবলৈ চেষ্টা কৰিছোঁ এই যিসকল লোক আছে এই লোকসকলে মই হৰিবৰক অনুৰোধ জনাইছোঁ এই লোকসকলে এতিয়া তেওঁলোকে কিছু খাদ্যৰ বাবে তেওঁলোকে এইধৰণে ৰৈ আছে ইয়াত বহু লোক আছে বহু ছাত্ৰ ছাত্ৰী আছে তেওঁলোকে সেইটো পাৰলৈ যাব লাগিব কিন্তু সেই পাৰলৈ তেওঁলোক যাব পৰা নাই ইয়াত যিসমূহ দুচকীয়া বাহনেই হওক বা চাৰিচকীয়া যিসমূহ বাহন আছিল সেই বাহনসমূহ ইতিমধ্যে বিকল হৈ পৰিছে তেওঁলোকে কোনো বাহন লৈ যাব পৰা এটা অৱস্থাৰ সৃষ্টি ইয়াত পৰিৱেশ নাই গতিকে এই যিসকল লোক আছে তেওঁলোকে কিছু অন্নৰ বাবে তেওঁলোকে এই ধৰণে ইয়াত শাৰী পাতি থিয় হৈছে তেওঁলোকে ইয়াৰ পৰা কিছু অন্ন গ্ৰহণ কৰিছে কিন্তু ভিতৰলৈ যাব পৰা এটা পৰিৱেশ নাই ৰিক্সাৰে যিসকল লোক আছিলে সেই ৰিক্সাৰে তেওঁ লোকসকল তেওঁলোক আহিছে আৰু ইতিমধ্যে বহু লোকে তেওঁলোকে যিসকল লোকে ভাড়াঘৰত থাকে সেই ভাড়াঘৰ তেওঁলোকে ইতিমধ্যে পৰিত্যাগ কৰিছে আৰু এইধৰণে এতিয়া যিসকল লোকৰ বয় বস্তু আছে সেই বয় বস্তুসমূহ তেওঁলোকে ইতিমধ্যে ৰিক্সাৰে তেওঁলোকে লৈ আহিবলৈ চেষ্টা কৰিছে আৰু ইয়াৰ আমি দৃশ্য দেখুৱাবলৈ চেষ্টা কৰি গৈছোঁ ৰিক্সাৰে যিসকল লোক এতিয়াও তেওঁলোক ভিতৰত আবদ্ধ হৈ আছে গ্ৰাউণ্ডত যিসকল লোক থাকে গ্ৰাউণ্ডত থকা লোকসকলৰ ভিতৰলৈকে পানী ইতিমধ্যে সোমাইছে গতিকে তাত তেওঁলোকে ৰাতিটো তেওঁলোক কটাব পৰা এটা পৰিৱেশ নাই গতিকে তাৰ পৰা তেওঁলোক ওলাই অহাৰ কাৰণে চেষ্টা চলাইছে তেওঁলোকৰ তালি টপলা লৈ তেওঁলোকে কিছুসংখ্যক লোকে গাঁৱলৈ কিছুসংখ্যক লোকে উভতি গৈছে কিছুসংখ্যক লোকে আন আন স্থানলৈ স্থানান্তৰিত হৈছে আৰু আনহাতে যিসকল লোকে তেওঁলোকে বিল্ডিঙত আছে তেওঁলোকে আৰ চি চি বিল্ডিঙত তেওঁলোকে ফাৰ্ষ্ট ফ্ল'ৰ বা ছেকেণ্ড ফ্ল'ৰত আছে সেই লোকসকলক এই মুহূৰ্তত খোৱা সামগ্ৰী যোগান ধৰি থকা হৈছে তেওঁলোকে বাহিৰলৈ ওলাই আহিব পৰা এটা অৱস্থাত নাই গতিকে আজি তিনিটা দিন ধৰি এই ধৰণে এটা পৰিৱেশৰ সূচনা হৈ আছে ইয়াৰ কিছু স্থানীয় লোক আছে অকণমান মই তেওঁলোকৰ সৈতেও কথা পাতিবলৈ চেষ্টা কৰিম দাদা আপোনালোকে ইয়াতে থাকে উন্নয়ন সমিতিৰ আপুনি এগৰাকী বিষয়ববীয়া এই যিটো সমস্যা এই সমস্যাৰ স্থায়ী সমাধান কিয় আজিলৈকে স্থায়ী সমাধান নঘটে চাওক স্থায়ী সমাধান এইটো কৰিব পাৰে এইটো স্থায়ী সমাধানটো গুৰুত্বটো এইটো দিয়া নাই চাওক ইয়াতে সাতাইশটা ড্ৰেইন এটা অনিল নগৰ এটা দ অঞ্চল বুলি লো লেন এৰিয়া বুলি সকলোৱে জানে ইয়াত লগাই দিছে ভৰণতো ওপৰত আছে আৰু অনিল নগৰখন তলত আছে ইয়াত যদি এটা ড্ৰেইন আৰু ইয়াতে যদি 27টা ড্ৰেইন যদি কানেকশ্যন কৰি দিয়ে তাৰমানে অৰ্থটো কি বুজায় তাৰমানে আৱাসী অঞ্চলখিনি বুৰি থকাটো বিচাৰে আৰু ইয়াতে যিটো উত্তৰ অঞ্চলৰ যিখিনি গুৱাহাটী মহানগৰীৰ পাহাৰৰ গোটেই দাঁতিঘৰীয়া ৰেল লাইনেৰে তলেৰে চানমাৰী তলেৰে ইয়াত কানেকশ্যন কৰি দিছে আৰু এটা সুৰুঙা ৰৈ গৈছে ইয়াতে কি কৰিছিলে নুনমাটি ৰিফাইনেৰীৰ ডাইভাৰ্চনৰ লগতে বামুণী মিডিয়ামৰ পৰা কিছু পানী চানমাৰী ড্ৰেইনটোৰে নি আকৌ বন্দাজনত পেলোৱাৰ কাৰণে এটা প্ৰভিজন ৰাখিছিলে কিন্তু আজি 4-5 বছৰে দেখা গৈছে তাতে 4টা পাম্পো আছে সেই গোটেইখিনি অনুপযোগী হৈ আছে আৰু সেই চুইচ গেটখন যদি টাইমত খুলি দিলেহেঁতেন যদি চুইচ গেটখন টাইমত খুলি দিলে নহয় তাত যদি পাম্প ষ্টেচনকেইটা যদি ঠিকমতে চলালেহেঁতেন আজি আমাৰ এতিয়া চুইচ গেটখন টাইমত কিয় খুলি দিয়া নহয় নিশ্চয় তাত কিবা এটা খেলি মেলি নিশ্চয় আছে তাত আজি 4-5 বছৰৰ পৰা আমি লক্ষ্য কৰিছোঁ আমি তাত গৈ থাকোঁ সেই গছটো অনুপযোগী হৈ আছে তাৰ আৰু এটা কাম কৰিছিলে যেতিয়া আমাৰ ভৰলু নদীত পানী বেছি হয় মৰা ভৰলুত যেতিয়া ভানু মহোদয় আছিলে তাতে এটা পাম্প ষ্টেচন গৈছিল চাইকেল ফেক্টৰী থানাত
সেইটো এটা মরা বরণত আপনাৰ এনেকুৱা যাব যত তাত পানী খিচিব কৰা কোনা কোনা ৰাস্তাই নাই তাতো চাৰিটা পাম বহাইছিলে মুঠৰ ওপৰত ভানু মহোদয়ে অখেক সস্তা কৰিছিলে আৰু সেই সময়ত তেতিয়া ডিচি আছিল অংগমুঠু মহোদয় কিন্তু এনেদৰে স্থানীয় লোকসকলে প্ৰতিক্ৰিয়া ব্যক্ত কৰা পৰিলক্ষিত হৈছে বিজয় এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ আৰু গুৱাহাটী মহানগৰীৰ চাৰিওফালে একে পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু কৃত্ৰিম বানৰ যি পৰিস্থিতি এই পৰিস্থিতিৰ মাজত যথেষ্ট অসুবিধাৰ মাজেৰে অহা যোৱা কৰিবলগীয়া হৈছে লোকসকলে আমি সেই দৃশ্যখনে কলে বিজয় এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।